পাই ভালে আপোনালো ইয়ারে ন কি নাম তন্ময় বাবু তন্ময় বাবু আপোনাক এইয়াই হল তোলা চালু আও আও কোন গেলে আউ এ আর মকনি মকনি আ এতে রাতি ইবালে গলি পাগলা হই যাবলগো মানু ओके तो लास्ट एपिसोड याते है गसिल बोगीबिल ब्रिज तो व्हाट्सएप ब्यूटीफुल पीपल डीसी जो ऋषिकेश शर्मा एंड अगेन वेलकम बैक टू माय चैनल जुने जुने नतुन कय एतु वीडियो चाहिसै होते बुझिना होबो जे हठात बोगीबिलर उपरा केने कय स्टार्ट दर वीडियो तो तार कारणे एपिसोड 1 आरो एपिसोड 2 इटा चाहि लबो लागबो अथवा मय एबार कय दिसु जे मय अपार असम राइड करि आसु आरो आजि माने लास्ट भिडियो तो बोगीबिलर थे गयसिल एटा बोगीबिलर उपरा शिवसागर गयजु तो बोला आरो एटा शिवसागर गय थाको ने कि कय पुरा धमाका होबो आजि धमाका चाहि देखो A few moments later. এতিয়া আহি পলো আমি সেপন সকলে আৰু ইয়াতে কিবা খাইলো তাৰ মানে কি বগৰ আৰু 28 কিলোমিটাৰ আছে নহলে দেৰি হৈ যাব অলৰেডি দুটা বাজিছে তো এটা খাইলো তাৰ পিছত জার্নিটো কি বগৰ হৈ যাব এই দিনা ৰোডত এটাই প্ৰবলেম ওভারটেক বহুত বিয়াকে কৰে মানে আগৰ পৰা যদি গাড়ী আহি আছে ইপিনৰ পৰা কোন গৈ আছে না চাই ডাইৰেক্ট আগৈ আহি দে तो अकमान वन वे है ना ये अकमान चाय चिटी चल मैं जोरे जो रिकमेंड नक এতিয়া আমি আহিলো শিবসাগর ফাইনালি বো হো হো আর এতিয়া বেডিং বিলাক আমি হোটেল রুমত থইলো বগিয়াকে ফ্রেশ টেস্ট হই তারপর সাব যাও আমি এতিয়া আমি আহিলো শিবসাগর আর এতিয়া ইয়ার রুমৰ অকমান ড্রেস লৈ ললো এতিয়া যাম আমি রংঘর কারেংঘর এইবিলাক সাব তো এতিয়া গৈ থাকো আর রেডি হইলো बहकी सभी जुबा है हम की कमी जरा है हर चीज खास है ए तो घर बोले बमा रखिल राइस ओ माय गॉड हां गोला घर अच्छा अच्छा अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है আৰু ইয়াতে এই এটাই প্ৰবলেম হল মানে ইয়াতে পেটিএম কৰিব লাগে গুগল পে তো আছিল এটা পেটিএম চাও কি হয় কি ব্যৱস্থা কৰে মানে কৰোনাৰ কাৰণে পইচা হৈছে বিলাক লোৱা নাই তো এতিয়া চাও আৰু কি কৰিব পাৰো a few inches later ফাইনালি কিবা কিবি মেনেজ কৰি হুমা আইলো তলা ঘৰ ঘৰ এইয়াই হল আৰু ইয়াতে বন্ধ হওঁতে চাৰে চাৰিটা না চাৰে চাৰিটা মানে শীতকালে যেতিয়া সূৰ্য অস্ত যায় তেতিয়া বন্ধ হয় আৰু যদি গ্ৰীষ্মকালে তো সূৰ্যটো অস্ত নাযায় না সকালে চাৰে ছটা বজাক লৈ থাকে তেতিয়া ছটা বজাক লৈ অন থাকে অন থাকে তো সেইটোৱে এতিয়াতো চাৰিটা বাজি গ'লে এতিয়া যদি তলাতল ঘৰ ভালকৈ চাওঁ আমি ৰংঘৰটো চাবই নাপাম সেইকাৰণে কালি ৰাতিপুৱাটো ছটা বজাত খোলে ৰংঘৰটো কালি ৰাতিপুৱা চাম কালি ৰাতিপুৱা কাজিৰঙা হয়তো গুৱাহাটী গৈ আছোঁ তো তেতিয়া এই ৰংঘৰটো চাই লম এতিয়া এইটো ভালকৈ এক্সপ্ল'ৰ কৰোঁ আৰু নাই কি কৰিবা এইটো ফালি দিম এইটো হ'ল পৰিৱেশ ইয়াৰে বাপৰে ভবাই নাছিলোঁ কেতিয়াও যে বাইক লৈ এনেকুৱাকৈ শিৱসাগৰ আহিল মজা এইটোৱে হ'ল তলাতল ঘৰ ओहो पूरा साउंड तो इको हो अंदर थे एक देखा पा ना क्या कि बन दी इतने के बहा आने बन दिस इज राजा इतना रुकी रखा आ आगते हाँ बा बेलेग दो ইয়াতে এটা চিৰি আছে চিৰিটো বিচাৰি পোৱা নাই তামাম গুহা ক'ত আছে অঁ আছে আছে এইফালে দি আছে সেই চিৰিটো পালোঁ ভূতৰ জেগাৰ আয়ান পাইছোঁ অ' ওপৰৰ পৰা ভিউ
टहनी हमें सजा है, हम है बाजारों के, सबकी नजर यहाँ है, हर चीज राज है। अब है छाव की की ऐसे याते अभी नदी हे एके एके ते हे इताई बनाई रही से लुक से नहीं मैंने खोरू वाला बिलाकर आम लुक से नहीं के ले लो याते हेलो वही तो नहीं की खोरे की तरफ की मिले मिले पूरा की होगा अपने से तुम्हारे इधर मैंने पुणे दी जाए डायरेक्ट करेंगे आओ तेरे फोटो शूटिंग मतलब हो गया आओ तुम के ले आऊंगे और हम बोको नहीं बोको नहीं और अपना सुपास तो जलम रहा आओ भाई वो सही है सही है नोरा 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 अंदर किमान डुबा आसे बहुत दूर आसे निकी इफाले आरो किमान जावा पारिसे तेदिबा हे इफाले भय लागे ए अंडा रुसि जाउंगा रो मोगरी लागली मोगरी जा भाग दिसु हा एते राती इफाले लागली पागला होय जाबा लागबो मानु খাইও গম নাপায় নাকি বহুত কিবা কিবি রহস্য ভাল লাগিল আহি হেন দিছিল এতিয়া আৰু ইয়াৰ পৰা যাই থাকো বেছি দেৰি নকৰো আৰু এতিয়া আমি চাব গৈ আছো জয়সাগৰ তো এইটোৱে হ'ল জয়সাগৰ কিমান বহল আৰু জেৰেঙা পথাৰ ইয়াৰে বেক চাইডত আছে মানে এইটো পুখুৰীটোৰ বেক চাইডে জেৰেঙা পথাৰ মানে জয়সাগৰ এইপিনে দূৰত আৰু ইয়াতে লাইটকেইটা ধুনীয়া লাগি আছে ৰাতিৰ ভিউটো ধুনীয়া ইয়াতে মাছে মাৰি দিওঁ নেকি ইয়াতে চিন্তুটা জাল এখন আনি কি ক ধেমালি কৰিছো ইয়াতে এতিয়া অলপ ৰেষ্ট লৈ লওঁ তামাম আ ফিউ ইঞ্চেস লেটাৰ তো বঢ়িয়া লাগিল চালো এতিয়া ইয়াৰ পৰা ক'ত যাম সিন্ধুটা শিৱদৌল শিৱদৌল যাম এতিয়া হোটেল ৰুমত যাম তাৰ পৰা শিৱদৌল এতিয়া আহি পালোঁ শিৱদৌল পাৰ্কো আছে নেকি ইখন সিন্ধুটা এইটো হ'ল মেইন মন্দিৰ আৰু এই অঁ চৰি এইটো হ'ল মেইন দৌল শিৱদৌল আৰু ইপিনে অলপমান মানে বহা প্লেচ আছে আৰু শিৱ পূজা বুলি অলপমান ডাঙৰকৈ ধুনীয়া ধুনীয়া লাগিলে আহি আৰু কালি ৰাতিপুৱা আহি ভালকৈ দেখাম এতিয়া মানে অলপ আন্ধাৰ হৈ আছে এনেই জাষ্ট ফুৰিব আহিছোঁ ইয়াতে কালি ৰাতিপুৱা যোৱাৰ আগত ইয়াতে আশীৰ্বাদ ল'ম আৰু তাৰ পৰা আমি গুৱাহাটীলৈ যাত্ৰা ষ্টাৰ্ট দিম এতিয়া আমি চাই আহি পালোঁ আৰু এতিয়া অলপ আমি ফ্ৰেছ হৈ ল'লোঁ আৰু আজিৰ ভিডিঅ'টো বাছ এইখিনি আছিল আৰু চাগে আমি শিৱদৌল আৰু শিৱসাগৰটো মানে ভালকৈ লাইটৰ পোহৰৰ কাৰণে ভালকৈ দেখাব নোৱাৰোঁ কালি যাওঁতে এবাৰ দূৰৰ পৰাই দেখাই দিম আৰু ৰাতিপুৱা ওলাওঁতে আমি তাতে শিৱদৌলে এটা আশীৰ্বাদ লৈ যাম তো কালি গুৱাহাটী গৈ আছোঁ আমি বোকাঘাট হৈ তাৰপিছত কাজিৰঙা হৈ এনেকুৱাকে আমি গুৱাহাটী গৈ আছোঁ তো কালি ভ্লগটো ধামাকা হ'ব ৱেইট কৰিব লাগিব খালি এপিছড নাম্বাৰ ফ'ৰৰ কাৰণে আৰু ভ্লগবিলাক আহোঁতে অকণমান লেট হ'ব পাৰে কাৰণ মই গুৱাহাটী গৈ পাইহে এইবিলাক চব ইডিট কৰি ধুনীয়াকে আপলোড কৰিম তো আজিলৈ বাছ এইখিনিয়ে আছিলে আকৌ লগ পাম কালিৰ এপিছডটো তেতিয়ালৈকে বাই বাই 500 কিলোমিটাৰ একদিনত কভাৰ কৰি দিলোঁ আৰু মই কি ক'ম বুলিলোঁ পাইল দে ऐसी जिंदगी
हम नहाए आए आए हम नहाए ऐसे जी छुप छुपाए